ND24ৰ প্ৰতিগৰাকী দৰ্শকলৈ আজি পবিত্ৰ ষষ্ঠীৰ শুভকামনা জনাইছোঁ। আৰু যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তত পূজাক লৈ উৎসাহ উদ্দীপনা বিৰাজমান হৈ আছে, আৰু মই যিহেতু উপস্থিত আছোঁ ৰঙিয়াৰ বাৰোৱাৰী শ্ৰী শ্ৰী পূজা মণ্ডপত, আৰু আজি যিহেতু ষষ্ঠী সন্ধিয়াৰ ভাগত পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে আৰম্ভ হ'ব ষষ্ঠী পূজাৰ সামগ্ৰিক দৃশ্য বুলি দেখুৱাইছোঁ। আৰু মই যিটো স্থানত উপস্থিত আছোঁ ৰঙিয়াৰ মাজমজিয়াৰ হোৱা, সেইটোকে এইখন পূজাৰ কিছু বিশেষত্ব আছে। আৰু এইবেলি এই ৰঙিয়া বাৰোৱাৰী শ্ৰী দুৰ্গা পূজা শিৱ মন্দিৰ এই সমিতিৰ সভাপতিৰ দায়িত্বত আছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। তেখেতো আহি পেলাই এই যি পুৱাৰ ভাগৰ যি অসমৰ কাৰ্যসূচী ধৰ্মধ্বজ উত্তোলনৰ লগতে আদি কৰি চৈত্য সকলো কাম সমাপন কৰিছে। এতিয়া আমি তেখেতৰ পৰা কিছু মতামত ল'বলৈ চেষ্টা কৰিম। যিহেতু সন্ধিয়াৰ ভাগত পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে আৰম্ভ হ'ব ষষ্ঠী বিহিত পূজা, গতিকে আমি এই মুহূৰ্তত যিগৰাকী সভাপতি ৰাজ্যিক বিজেপিৰ সভাপতি তেখেতৰ পৰা কিছু মতামত পূৰ্ণতাই আপোনাক শুভেচ্ছা জনাইছোঁ আজি ষষ্ঠীৰ কি ক'ব বিচাৰিব ৰাজ্যবাসী। আমাৰ সকলোকে শাৰদীয় দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা ভক্তিভৰা সেৱা নিবেদিছোঁ। দেৱী পূজাৰ জৰিয়তে মা ভাগৱতীৰ আশীৰ্বাদত সমাজখন আগবাঢ়ি যাওক, এখন সুন্দৰ আমি সমাজ পাওঁ, যিখন সমাজত মানুহে মানুহৰ প্ৰতি শ্ৰদ্ধা ভক্তি হ'ব, মানুহে মানুহৰ প্ৰতি মৰম বৃদ্ধি পাব, আৰু সমাজত থকা অপশক্তি আঁতৰি এখন সুন্দৰ সমাজ পাম। সেই নিমিত্তে তাহানিৰ পৰা এই শক্তি পূজা ভাগি শাৰদীয় দুৰ্গা পূজা যি আয়োজন কৰি আছে, সমূহ ৰাইজক এই পূজাৰ লগত মিলিত হৈ জিলাপীৰ সোৱাদ লৈ পূজা ভাগি সুন্দৰভাৱে আয়োজন কৰক, তাকে মই কামনা কৰিম। এগৰাকী জ্যেষ্ঠ লোক আছে, শুভেচ্ছা জনাইছোঁ। কি ক'ব আজি ষষ্ঠী বিহিত পূজা সাজি কাচি আহিছে? সাজি কাচি নহা কাৰণে মই মানে বিপদগ্ৰস্ত হৈছোঁ। বহুতে কৈছে কি আপুনি পুৰণা ড্ৰেছ দি আছে, ড্ৰেছৰ কথা নুবুজায়। মনটোও শুদ্ধ হ'ব লাগিব, মনটো সুন্দৰ হ'ব লাগিব, আৰু সেই সুন্দৰ মন বিলাই দি আমি ৰাইজৰ মাজত সুন্দৰ কৰি তুলিব লাগিব। আমি আশা ৰাখিম এই দুৰ্গা পূজাই আমাক শক্তি দিয়ক, সামৰ্থ্য দিয়ক, আৰু ইয়াৰ মাজেৰে আমি আগবাঢ়ি যাওঁ, আমাৰ ৰঙিয়াৰ উন্নতি হওক, সামগ্ৰিকভাৱে অসমৰ উন্নতি হওক। অসম শান্তি। নিশ্চয়কৈ আজি যিহেতু ষষ্ঠী বিহিত পূজা আমি পূৰ্বতে উল্লেখ কৰিছোঁ, সন্ধিয়াৰ ভাগত পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে আৰম্ভ হ'ব ষষ্ঠী বিহিত পূজা। আৰু এইখন পূজা মণ্ডপৰ কিছু বিশেষত্ব আছে, এইবাবে ৰঙিয়াৰ মাজমজিয়াত হোৱা হেতুকে এইটো স্থানত অগণন ভক্তৰ ভিৰ দেখিবলৈ পোৱা যায়। আৰু সমীপৰে বৈ গৈছে বৰলীয়া নৈ। দশমীৰ দিনা অৰ্থাৎ প্ৰতিমা বিসৰ্জনৰ দিনা ইয়াত প্ৰায় 20খনতকৈ অধিক পূজা মণ্ডপৰ প্ৰতিমা বিসৰ্জন দিয়া হয়। ইয়াৰ সামগ্ৰিক পৰিৱেশটো আমি ND24 দৰ্শকসকলক দেখুৱাম। এটা আহল বহল পৰিৱেশত এই পূজা ভাগি অনুষ্ঠিত কৰা হয়, আৰু সেইবাবে ৰঙিয়াৰ মাজমজিয়া হোৱাৰ বাবে এইখন পূজাই বিশেষত্ব আছে। আৰু ক'ব লাগিব এইখন পূজাৰ কমিটিৰ দায়িত্বত যিহেতু ভৱেশ কলিতা আছে, সকলোৱে আশা ৰাখিছে খুব সৰ্বাংগ সুন্দৰভাৱে এইখন কমিটি আহিবলগীয়া, যিকেইটা দিন সৰ্বাংগ সুন্দৰভাৱে তেখেতসকলে পূজা ভাগি চলাই নিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।